হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি পঢ়িম বেলেঞ্চিঙত আমি চাম যে কি বেলেঞ্চিং কি হয়, টাইপছ অফ বেলেঞ্চিং কি হয়। চোৱা, বেলেঞ্চিং ইজ এ প্ৰচেছ অফ বেলেঞ্চিং এটা প্ৰচেছ হয়, প্ৰচেছ অফ ডিজাইনিং এণ্ড মডিফাইং মেচিনাৰী ছ' ডেট দ্য আনবেলেঞ্চড so that the unbalance is reduced to an acceptable level and is possible if if possible is eliminated entries. Generally it is done by redistributing the mass, which can be accomplished by এডিশ্যন অৰ এইখিনি বুজি পাইছে না। এণ্ড আনবেলেঞ্চটো কি হয়, তো বেলেঞ্চিং কি হয়, দুটা ধৰণৰ বেলেঞ্চিং আছে। এটা হ'ল ৰোটেটিং আনবেলেঞ্চ আৰু এটা হ'ল ৰেচিপ্ৰকেটিং আনবেলেঞ্চ। ৰোটেটিং আনবেলেঞ্চটো কি হ'ব, এম ই ওমেগা স্কুৱেৰ, মানে এম ই ওমেগা স্কুৱেৰ। সেইটো দুটা ভাগত ভাগ কৰা হৈছে। এটা হ'ল মেগনিটিউড আৰু এটা হ'ল ডাইৰেকশ্যনেল কনষ্টেণ্ট। যেনেকৈ বেলেঞ্চিং অফ ৰেচিপ্ৰকেটিং মাছ, এইটো হৈ গ'ল, বুজি পাইছা? এইটো হৈ গ'ল প্ৰাইমাৰী ফ'ৰ্চটো কি হ'ব, এম আৰ ওমেগা স্কুৱেৰ কছ থিটা। আৰু ছেকেণ্ডাৰী ফ'ৰ্চটো কি হ'ব, এম আৰ ওমেগা স্কুৱেৰ, সেইটো থাকিব, আৰু কছ টুৱাইছ থিটা ডিভাইড বাই এন, সেইটো ছেকেণ্ডাৰী ফ'ৰ্চ, হয়নে? এইটো ছেকেণ্ডাৰী ফ'ৰ্চ, এইটো প্ৰাইমাৰী ফ'ৰ্চ। এটা নেক্সট আহিব বাই বেলেঞ্চিং ফ্ৰেকশ্যন অফ দ্য ৰেচিপ্ৰকেটিং মাছ। প্ৰাইমাৰী ফ'ৰ্চ বেলেঞ্চ বাই মাছ ইজ ইকুৱেল টু প্ৰাইমাৰী ফ'ৰ্চ বেলেঞ্চ বাই দ্য মাছ ইজ ইকুৱেল টু কি হ'ব, চি এম আৰ ওমেগা স্কুৱেৰ কছ থিটা। প্ৰাইমাৰী ফ'ৰ্চ আনবেলেঞ্চড বাই দ্য মাছ ইজ ইকুৱেল টু 1 মাইনাছ চি এম আৰ ওমেগা স্কুৱেৰ কছ থিটা। সেইটো তাৰপিছত হেমাৰ ব্ল'টো কি হ'ব, হেমাৰ ব্ল' ইজ দ্য মেক্সিমাম ভাৰ্টিকেল আনবেলেঞ্চড ফ'ৰ্চ caused by the mass provided to balance the reciprocating mass. Hammer blow. So hammer blow effect to থাকে নহয়, it is the value of m r omega square cos theta. তাৰপিছত mass variation of the tractic force of mass variation কি হ'ব, মানে maximum variation of the tractic force to কি হ'ব, +2 or plus root over 2 1 minus c m r omega square. আৰু next আহিব swaying couple to কি হ'ব, swaying couple to হ'ব maximum swaying couple is equal to plus minus 1 by root 2 bracket of 1 minus c m r omega square l. এইটো বেলেঞ্চিং হয়, দেখিছা নহয়? ৰোটেটিং বেলেঞ্চ দুটা ঠাইত হয়, ষ্টেটিক আৰু ডাইনামিক। ষ্টেটিকটো হ'ব সামেশ্যন এফ এক্স, সামেশ্যন এফ ইজ ইকুৱেল টু 0, আৰু ডাইনামিকটো সামেশ্যন এফ ইজ ইকুৱেল টু 0 আৰু মমেণ্ট ইজ ইকুৱেল টু 0, হয়নে? তো এইটো হৈ গ'ল প্ৰাইমাৰী এক্সিলাৰেটিং ফ'ৰ্চ, আৰু এইটো ছেকেণ্ডাৰী এক্সিলাৰেশ্যন ফ'ৰ্চ। মানে এইটো প্ৰাইমাৰী আনবেলেঞ্চ ফ'ৰ্চ আৰু ছেকেণ্ডাৰী আনবেলেঞ্চ ফ'ৰ্চ, সেইটো কথা, হয়নে? তাৰপিছত আনবেলেঞ্চ ফ'ৰ্চ অফ এ ৰেচিপ্ৰকেটিং মাছেছ কি হ'ব পাৰে? আনবেলেঞ্চ ফ'ৰ্চ ইজ ইকুৱেল এম আৰ ওমেগা স্কুৱেৰ চাইন থিটা হ'ব। আনবেলেঞ্চ ফ'ৰ্চ কি হয়, এম আৰ ওমেগা স্কুৱেৰ চাইন থিটা। তাৰপিছত ভেৰিয়েশ্যন অফ swaying couple ভেৰিয়েশ্যনটো কেনেকুৱা ধৰণৰ হ'ব? swaying couple ভেৰিয়েশ্যনটো হ'ব 1 মাইনাছ চি এম আৰ ওমেগা স্কুৱেৰ এ ডিভাইড বাই ৰুট 2। ভেৰিয়েশ্যন অফ ট্ৰেক্টিক ফ'ৰ্চ
প্লাছ মাইনাছ ৰুট অভাৰ চি এইবিলাক মনত ৰাখিলে হ'ল আৰু 1 - c এম আৰ ওমেগা স্কুৱেৰ এম আৰ ব্লকটোতো বুজি পাইছে মেইনলি পৰীক্ষাত এনেকুৱা ধৰণৰ আহে সামেশ্যন অফ এনেকুৱা যদি থাকে এবাৰ কৰিবা এম আৰ ওমেগা স্কুৱেৰ চাইন থিটা ইকুৱেল টু 0 সামেশ্যন এইটো কৰিলে হ'ল আৰু এবাৰ কৰিবা এম আৰ ওমেগা স্কুৱেৰ কছ থিটা ইকুৱেল টু 0 টো কৰিবা তাৰপিছত দুটা স্কুৱেৰ কৰি দিবা মাছটো ওলাই যাব যেনেকৈ সামেশ্যন অফ এফ এক্স ইকুৱেল টু সামেশ্যন অফ এম আৰ ওমেগা স্কুৱেৰ কছ থিটা আৰু এফ ৱাই ইকুৱেল টু এম আৰ ওমেগা স্কুৱেৰ চাইন থিটা সেইটো কেম এণ্ড ফলোৱাৰ্ড লাষ্ট ক্লাছত এটা বস্তু থাকি গ'ল সেইটো কণ্টিনিউ কৰি দিওঁ তো কেম এণ্ড ফলোৱাৰ কিমানটা টাইপৰ আছে সেইটো চাই লোৱা তোমালোকে প্ৰথম টাইপটো হ'ব কেম এণ্ড ফলোৱাৰ কোনটো এটা হ'ল নাইফ এজ ফলোৱাৰটো এইটো তো এইটো চোৱা কি হয় তাৰে কণ্টেক্টিং ছাৰফেচ ইজ নাইফ এজ কণ্টেক্টিং ছাৰফেচটো নাইফ এজ হয় আৰু লাৰ্জ ৱেৰ এণ্ড টিয়াৰ হয় আৰু ইফালে নেক্সট কি হয় লাৰ্জ ৱেৰ এণ্ড টিয়াৰ আৰু ইফালে হ'ব লাৰ্জ চাইজ থ্ৰাষ্ট হয় নেক্সট আহিব ৰোলাৰ ফলোৱাৰটো এনেকুৱা হয় ৰোলাৰ আছে দেখিছা অফছেট আছে তাতে ৰোলাৰ ফলোৱাৰত অফছেট আছে তো এইটো কি কৈছে কণ্টেক্টিং ছাৰফেচ ইজ ৰোলাৰ কণ্টেক্টিং ছাৰফেচটো ৰোলাৰ হয় তাৰপিছত ৱেৰটো লেছ হ'ব ৰিকুৱাৰমেণ্ট ইজ লাৰ্জ স্পেচ ৰিকুৱাৰমেণ্টটো লাৰ্জ হ'ব আৰু ইউজড ইন এয়াৰক্ৰাফ্টত ইউজ কৰে ষ্টেচনাৰী IC ইঞ্জিন আৰু ছাইড থ্ৰাষ্ট উইল বি ছাইড থ্ৰাষ্ট থাকিব নেক্সট থাকিব কি ফ্লেট অৰ মাছৰুম ফলোৱাৰ কি হয় কণ্টেক্টিং ছাৰফেচ ইজ ফ্লেট হ'ব ছাৰফেচ ট্ৰেছ উইল বি মোৰ ছাৰফেচ ট্ৰেছটো বেছি হ'ব তাৰপিছত স্পেচ ৰিকুৱাৰমেণ্ট উইল বি লেছ ইয়াতে মানে তোমাৰ মাছৰুম ফলোৱাৰ স্পেচটো কম লাগে নেক্সট ছাইড থ্ৰাষ্ট উইল বি মিনিমাম ছাইড থ্ৰাষ্টটো মিনিমাম হ'ব বাই গিভিং অফছেট দিয়াৰ কাৰণে ছাইড থ্ৰাষ্টটো মিনিমাম ইয়াতে কিন্তু ছাইড থ্ৰাষ্টটো থাকিব অফছেট আছে কিন্তু ছাইড থ্ৰাষ্টটো থাকিব ৰোলাৰৰ ক্ষেত্ৰত কিন্তু ফ্লেট আৰু মাছৰুম ফলোৱাৰ ক্ষেত্ৰত ছাইড থ্ৰাষ্ট উইল বি মিনিমাম বাই গিভেন অফছেট দিয়াৰ কাৰণে ন' প্ৰব্লেম অফ জামিং ফ্লেট বা মাছৰুম ফলোৱাৰ জামিং প্ৰব্লেমটো নাথাকে নেক্সট আহি গ'ল স্পেৰিকেল ফলোৱাৰটো এনেকুৱা ধৰণৰ হয় কণ্টেক্টিং ছাৰফেচ উইল বি স্পেৰিকেল কণ্টেক্টিং ছাৰফেচটো স্পেৰিকেল হ'ব তাৰপিছত ছাৰফেচ ট্ৰেছ উইল বি লেছ ছাৰফেচ ট্ৰেছটো লেছ হ'ব